সকলকে নমস্কার, মই ডক্টর রোজি। আজি আপোনালোকৰ আগলৈ এটা নতুন টপিকৰ সৈতে আগবাঢ়ি আহিছোঁ। টপিকটো হৈছে কেইটামান ভুল যিকেইটা আমি ব্ৰাছ কৰোঁতে বা ব্ৰাছিঙৰ লগত কৰোঁ। তো সেইকেইটা ভুলৰ বিষয়ে আজিৰ ভিডিঅ'টোত আলোচনা কৰিম। তো সবিশেষ জানিবলৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে মোৰ চেনেলটো নতুনকৈ চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। বলক আৰম্ভ কৰোঁ। প্ৰথমতে হৈছে বহুত সময় ব্ৰাছ কৰা। বহুতে ভাবে যে বেছি সময় ব্ৰাছ কৰিলে মানে আৰু বহুত জোৰকৈ ব্ৰাছ কৰিলে দাঁতবিলাক ভালকৈ চাফা হৈ যাব, বগা হৈ যাব আৰু ধুনীয়া হৈ যাব। সেইকাৰণে বহুত মানুহে বহুত সময় এনেকৈ ব্ৰাছ কৰি থাকে। যিহেতু এনেকৈ ব্ৰাছ কৰিলে বহুত বেছি প্ৰেছাৰ পৰে আৰু দাঁতৰ একেবাৰে ওপৰৰ যিটো পাৰ্ট ইনামেল বুলি থাকে সেই পাৰ্টটো ক্ষয় যোৱাৰ বহুত ক্ষয় হোৱাৰ সম্ভাৱনাটো বাঢ়ি যায়। আৰু ক্ষয় হোৱাৰ লগে লগে দাঁতৰ হিৰহিৰণি আৰম্ভ হয় আৰু এব্ৰেজন বুলি এটা প্ৰব্লেমো হোৱা দেখা যায়। দুই নম্বৰতে হৈছে বহুত কম সময় ব্ৰাছ কৰাটো। যেনেকৈ কিছুমান মানুহ আছে কি এনেকৈ এনেকৈ ব্ৰাছ কৰে আৰু 45 ছেকেণ্ড বা 1 মিনিটৰ ভিতৰত ব্ৰাছ কৰা হৈ যায়। তো এনেকুৱা যদি কৰে তেতিয়াহ'লেও দাঁতত টুথপেষ্টৰ পৰা প্ৰয়োজনীয় ফ্লৰাইড আৰু মাউথৱাছৰ পৰা প্ৰয়োজনীয় ফ্লৰাইড এইটো সাধাৰণতে নাপায়। কাৰণ 45 মিনিটত এনেকৈ এনেকৈ ব্ৰাছ কৰিলে আৰু লগে লগে মুখখন চাফা কৰি যদি মুখখন চাফা কৰি ধুই লয় তেতিয়াহ'লে যিটো ফ্লৰাইড সাধাৰণতে টুথপেষ্টৰ পৰা দাঁতে পায় সেইটো নাপায়। তাৰপিছত আহি গ'ল কি একেডাল ব্ৰাছকে কিছুমান মানুহে বহুত মানে সময় বহুত মাহ ধৰি ইউজ কৰি থাকে। একেডাল ব্ৰাছে এবছৰ দুবছৰলৈকে ইউজ কৰে, যিটো ভুল কৰিব নালাগে। সাধাৰণতে প্ৰতিদিনে এবাৰকৈ যদি ব্ৰাছ কৰা হয় তেতিয়াহ'লে 3-4 মাহমানত ব্ৰাছডাল বেয়া হৈ যায়। তো সেইকাৰণে প্ৰতি 3 মাহৰ মূৰে মূৰে ব্ৰাছডাল সলনি কৰাটো খুবেই প্ৰয়োজনীয়। তাৰপিছত আহি গ'ল অন্য এটা ভুল কি দাঁত ব্ৰাছ কৰিলেই কেৱল চাফা নহয়, ব্ৰাছ কৰিলে আমাৰ দাঁতৰ আগফালে, ভিতৰফালে আৰু দাঁতৰ ওপৰৰ পাৰ্টটোহে চাফা হয়। কিন্তু যদি ডেণ্টেল ফ্লছ আমি যদি নকৰোঁ তেতিয়াহ'লে দুটা দাঁতৰ মাজৰ যিটো জেগা সেই জেগাটো লেতেৰা হৈ থাকে। সেইকাৰণে বহুত পেচেণ্টে যেতিয়া ডেণ্টিষ্টৰ ওচৰত আহি কয় যে আমিতো সদায় ব্ৰাছ কৰোঁ আৰু ধুনীয়াকৈ ব্ৰাছ কৰোঁ, দুবাৰকৈ ব্ৰাছ কৰোঁ, কিন্তু দাঁতবিলাক কিয় লেতেৰা হৈ যায়, ভালদৰে চাফা নহয়। কাৰণটো এইটোৱেই যে আমি দাঁতৰ ওপৰৰ ভাগটো বা আগফালৰ বা সন্মুখৰ ভাগটো বা ভিতৰৰ ভাগটোহে চাফা কৰিব পাৰোঁ আৰু কি কয় দুটা দাঁতৰ মাজৰ যিটো পৰ্চন হয় সেইটো কৰিবলৈ কিন্তু ডেণ্টেল ফ্লছ ইউজ কৰাটো বহুতেই বেছি প্ৰয়োজন, যিটো সাধাৰণতে কৰা দেখা নাযায়। আৰু প্ৰতিবাৰ খোৱাৰ পিছত, যিকোনো বস্তু খোৱাৰ পিছত আমি মুখখন এবাৰ ভালদৰে কুলকুলি কৰি ল'ব লাগে, গাৰ্গল কৰি চাফা কৰি ল'ব লাগে। কাৰণ মুখৰ ভিতৰত প্লেক আৰু কেৰকুৰা জমা হ'বলৈ বেছি সময় নালাগে। যিটো এটা ষ্টিকি পদাৰ্থ যে প্ৰতিবাৰ খোৱাৰ পিছতেই আমাৰ দাঁতৰ যিটো ওপৰৰ পাৰ্ট ইনামেল হয় তাৰ ওপৰত এটা ষ্টিকি লেয়াৰ মানে লিকটীয়া টাইপৰ এটা লেয়াৰ বনি যায়, যিটো সদায় কম কমকৈ বনি বনি লাহে লাহে সেইটো কেলকুলাছ বা প্লাক বা টাৰ্টাৰৰ মানে টান পদাৰ্থত পৰিণত হৈ যায়, যিটো কাৰণে দাঁত মেচিনেদি চাফা কৰিবলগীয়া হয়। তাৰপিছত অন্য এটা ভুল হৈছে ব্ৰাছডাল আমি অপেনকৈ বাথৰুমত বহুতেই থোৱা দেখা যায়। বেচিনৰ কাষত বা বাথৰুমত ব্ৰাছ থোৱা বাকেটটো বাথৰুমত থোৱা দেখা যায়। এনেকৈ বহুত ইনফেকশ্যন হোৱা চান্স থাকে। কাৰণ এক বাথৰুমৰ লগত এটাচ যদি লেট্ৰিন থাকে তেতিয়াহ'লে সেই লেট্ৰিনটো বহুত কেইজন মানুহে ইউজ কৰে আৰু যদি ব্ৰাছডাল অপেন হৈ থাকে তেতিয়াহ'লে ব্ৰাছডালৰ লেতেৰা হোৱাৰ সম্ভাৱনা থাকে। যিহেতু মুখৰ ভিতৰত আমি ব্ৰাছডাল ইউজ কৰোঁ সেইকাৰণে চাফাকৈ থ'ব লাগে। ব্ৰাছত যিটো কেপ পোৱা যায় কেপটো লগাই ভালদৰে থ'ব লাগে, ভিতৰত পৰিষ্কাৰ জেগাত ব্ৰাছডাল থ'ব লাগে। আৰু বহুতেই কি কৰে ব্ৰাছ কৰে কিন্তু অকল ব্ৰাছ কৰিলেই মুখৰ ভিতৰখন চাফা নহয়, ব্ৰাছৰ লগতে জিভা চাফা কৰাটো, টাং ক্লিনাৰ ইউজ কৰাটো বহুতেই বেছি ইম্পৰ্টেণ্ট, যিটো আমি বহুতেই কৰা দেখা নাযায়। আজিকালি বিভিন্ন ধৰণৰ টাং ক্লিনাৰ পোৱা যায় বজাৰত আৰু আজিকালি বিভিন্ন নতুন নতুন ব্ৰাছ ওলাইছে। ব্ৰাছৰ পিছফালেও টাং ক্লিন কৰিবৰ কাৰণে সুবিধা দিয়া থাকে। তো যিকোনো উপায়েই নহওক
ব্ৰাছ কৰাৰ লগতে জিভাখন চাফা কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট। আৰু এনে কৰিলে মুখৰ ভিতৰত যিবিলাক বেক্টেৰিয়া থাকে সেইবিলাক ফ্লাছ আউট হৈ যায় আৰু মুখৰ ভিতৰখন ভালদৰে পৰিষ্কাৰ হৈ থাকে আৰু মুখৰ দুৰ্গন্ধ ওলোৱাও বহুত পৰিমাণে কম হয়। আৰু কিছুমানে কি কৰে, বহুত মানে অন্য এটা ভুল হৈছে, কিছুমানে বহুত হাৰ্ড ব্ৰাছ ইউজ কৰে। হাৰ্ড ব্ৰাছ ইউজ কৰিলে বহুতেই ভাবে যে দাঁতবিলাক ভালদৰে চাফা হৈ থাকিব, বগা হৈ থাকিব। কিন্তু যদি আমি হাৰ্ড ব্ৰাছ ইউজ কৰোঁ তেতিয়াহ'লে এনেকৈ জোৰকৈ ব্ৰাছ কৰিবলগীয়া হয় আৰু দাঁতৰ যিটো ওপৰৰ ইনামেল পাৰ্টটো হয় সেইটো যথেষ্ট পৰিমাণে ক্ষয় যায়। আৰু ইনামেল পাৰ্ট ক্ষয় যোৱাৰ ফলত আমাৰ দাঁতৰ চেঞ্চিটিভিটি, দাঁতৰ হিৰহিৰণি হোৱাটো মানে হিৰহিৰণি হ'বলৈ আৰম্ভ কৰে। তাৰপিছত অন্য এটা ভুল হৈছে কি, আমি ব্ৰাছ কৰোঁ কিন্তু প্ৰপাৰ ব্ৰাছিং টেকনিক, মানে যেনেকৈ ব্ৰাছ কৰিব লাগে যিটো টেকনিক আছে প্ৰপাৰ, তেনেকৈ ব্ৰাছ নকৰি নৰ্মেলি এনেকৈ হৰাইজেণ্টেলি এনেকৈ ব্ৰাছ কৰি থৈ দিওঁ, তো ভালদৰে দাঁতবিলাক চাফা নহয়। আমি দাঁত সদায় চাৰ্কুলাৰ মোশ্যনত এনেকৈ এনেকৈ কৰি এনেকৈ আমি আৰু দাঁতৰ ওপৰৰ চাৰ্ফেচটো এনেকৈ চাফা কৰিব লাগে, দাঁতৰ ওপৰৰ ফালেও চাফা কৰিব লাগিব, তো ভালদৰে চাফা কৰিব লাগে। তো যিটো প্ৰপাৰ টেকনিক আছে ব্ৰাছ কৰা, প্ৰপাৰ ব্ৰাছিং টেকনিক দি ভালকৈ ব্ৰাছ কৰিব লাগে। তাৰপাছত জিভা চাফ কৰিব লাগে, ডেণ্টেল ফ্লছ ইউজ কৰি দাঁত, দুটা দাঁতৰ মাজৰ যিটো পৰ্চন হয় সেইটো চাফা কৰি ৰাখিব লাগে। ছফ্ট আৰু মিডিয়াম ছফ্ট ব্ৰাছ ইউজ কৰিব লাগে। আৰু আপোনাৰ যিটো ব্ৰাছ কৰাৰ পাছত টুথপেষ্টেদি ব্ৰাছ কৰাৰ পাছত আমি মাউথৱাছ ইউজ কৰিলেতো খুবেই বেছি ভাল হয়। আৰু প্ৰতিবাৰ যিকোনো বস্তু খোৱাৰ ফলত মুখখন আমি এবাৰ গাৰ্গল কৰি চাফা কৰিব লাগে, যাতে মুখৰ ভিতৰত বেক্টেৰিয়া জমা হৈ আমাৰ দাঁতৰ কেৰিজ হোৱাৰ পৰা ৰক্ষা কৰে। আৰু এইকেইটাই। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু কি ভিডিঅ'ৰ ওপৰত আপোনালোকে কি টপিকৰ ওপৰত নতুন ভিডিঅ' বিচাৰে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে মোৰ এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ'ৰ লিংকবিলাক যদি আগতীয়াকৈ পাব বিচাৰে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আজিলৈ ইমানেই, ধন্যবাদ। যদি আপোনাৰ ভাল লাগিল তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।